নমস্কাৰ স্বাৱলক্ষসকল স্বাৱলীসকল এটা খবৰ আমাৰ মাজত আহি পৰিছে আচলতে সেইটো আমাৰ এটা কৰণীয় হয় গতিকে সকলো বিদ্যালয়ে এই কৰণীয় বা কাৰ্যটো এতিয়া কৰিব লাগিব কথাটো হ'ল যে আমাৰ এতিয়া নতুন শিক্ষাবৰ্ষ অলৰেডি আৰম্ভ হ'ল চবেই জানে কিন্তু এতিয়া যিটো ফ্ৰী টেক্সটবুক বিতৰণ কৰা হৈছিলে এই সন্দৰ্ভতে মানে এটা এতিয়া আমাৰ এডুকেশ্যন ডিপাৰ্টমেণ্টৰ পৰা এতিয়া হেৰি আহিছে এটা খবৰ আহিছে চাওক সকলো বিদ্যালয় যিবোৰ কাম কৰিবলগা থাকে সেইবোৰ মানে কামটো ভালদৰে কৰা নাই বুলি ক'ম নে কি ক'ম আচ্ছা ঠিকে ঠিকে আছে বাৰু কেতিয়াবা কিবা এটা নহয় কিবা এটা প্ৰব্লেমটো হয় সেইটো সকলোৱে জান জানেই বাৰু চাওক কথাটো হ'ল আমাৰ যিটো ফ্ৰী টেক্সটবুক দিয়া হৈছে এই ফ্ৰী টেক্সটবুকটো ক'ৰবাত নহয় ক'ৰবাত শ্বৰ্ট হৈছে ক'ৰবাত বোলে বেছি হৈছে মানে ক'ৰবাত আকৌ কোনোবা স্কুলত বোলে পোৱা নাই মানে এনৰলমেণ্টমতে পোৱা নাই তেনেকুৱা মানে কথাটো আহি পৰিছে এতিয়া মেইন কাৰণটো যদিহে জানিবলৈ মানে বিচৰা হয় তেতিয়াহ'লে শিক্ষা ক্ষেত্ৰটো ছাৰ্ভে কৰিব লাগিব গতিকে তেওঁলোকে এতিয়া আমাৰ যিটো এডুকেশ্যন ডিপাৰ্টমেণ্ট এডুকেশ্যন ডিপাৰ্টমেণ্টে এতিয়া ছাৰ্ভে কৰিছে ক'বলৈ গ'লে মানে কৰিব বিচাৰিছে আৰু চাওক প্ৰথমতে কিছুমান কথাটো আমি জানিব লাগিব অলপমান দীঘল হ'ব দেই ভিডিঅ'টো মই আপোনাক আপোনালোকক কৈ দিছোঁৱেই আপোনালোকে যদি সেই দীঘল বেছি দীঘল বুলি ভাবে তেতিয়াহ'লে সেইটো কৰি যাব স্পীডটো বঢ়াই পিনি চাব মানে ওৱান এক্স টু এক্স থ্ৰী এক্স তেনেকৈ কৰি চাব পাৰি গতিকে সেই সেইমতে আপোনালোকে চাব চালে হ'ল মানে চাওক কথাটো এনেকুৱা আমাৰ যিটো শিক্ষাবৰ্ষ সেইটো শিক্ষাবৰ্ষক শেষৰ লগে লগে আমি শিক্ষাৰ্থীবোৰক শিকি কৰোঁ মানে বেলেগ মানে স্কুললৈ পঠিয়াই দিওঁ তেনেকৈ এল পিৰ পৰা এম এলৈকে এম এৰ পৰা হাইস্কুললৈকে তেনেকুৱা আৰু সেইটো বুলিও নহয় তেনেকৈ ষ্টেণ্ডাৰ্ড মানে ক্লাছ আৰু ক্লাছৰ পৰা আন আন এটা ক্লাছলৈ মানে হেৰি আৰু ওপৰৰ ক্লাছলৈ আমি প্ৰমোট কৰাই দিওঁ যদিহে পাছ হয় নহয় জানো গতিকে সেই কামবোৰ এতিয়া মানে কিছুমানৰ কৰা হোৱা নাই দেই কথাটো সেইটো চাওক ধৰি লওক আপোনাৰ স্কুলৰ পৰা কোনোবা এজন শিক্ষাৰ্থী বেলেগ স্কুললৈ গুচি গ'ল এতিয়া এই যিটো বেলেগ স্কুললৈ গুচি গ'ল এতিয়া এই নতুন স্কুলখন যদিহে এনৰলমেণ্টটো মানে নতুনকৈহে যদি কৰায় তেওঁলোকে যদিহে আপোনালোকৰ বিদ্যালয়ৰ যিটো ড্ৰপ বক্সত নামটো মানে আপোনালোকে থৈ দিলে এই শিক্ষাৰ্থীগৰাকীৰ সেই দ্ৰব্যৰ পৰা তেওঁলোকেও মানে লৈ নগ'ল অনলাইন লৈ নগ'ল তাৰমানে কথাটো হ'ল তেওঁলোকে নতুনকৈ ক্ৰিয়েট কৰিলে শিকে সেইটোত এতিয়া ডাবল হৈ গ'ল নহয় এই এই এজন মানে শিক্ষাৰ্থীৰ নাম নামেই মানে এতিয়া ডাবল হৈ গ'ল তেনেকৈ মানে থাকি থাকি কি হৈ যায় যিটো এফ টি বি ন ফ্ৰী টেক্সটবুক সেইটো নোযোৱা হৈ যায় ক'বলৈ গ'লে মানে হেৰিতে মানে একাউণ্টিঙত অলপমান খেলি মেলি হৈ যায় কিছুমানে পায় কিছুমানে নাপায় কিছু ক'ৰবাত কিছুমান স্কুলত বেছিকৈ গুচি যায় কিছুমান স্কুলত কমকৈ গুচি যায় তেনেকুৱা হৈ যায় কথাটো এতিয়া অকল সেয়াই নহয় আৰু বহুতো হেৰি আছে বহুতো হেৰি আছে কিছুমানৰ ডুপ্লিকেট হৈ যায় এতিয়া ডুপ্লিকেটো কি কৰিব লাগিব আৰু কিছুমান বেলেগ স্কুললৈ গুচি গ'ল যেনেকৈ প্ৰাইভেট স্কুলত এতিয়া প্ৰাইভেট স্কুলত গুচি গ'লেতো শিকাই সেইটো তেওঁলোকৰ নাথাকে এতিয়া কি কৰা যাব সেইবোৰ মানে কেনেকৈ কি কৰিব লাগিব সেইবোৰ গোটেই ইয়াত মানে লিখা হৈছে আচল কথাটো এইটো যিটো হেৰি ওলাইছে ন এইটো যিটো অৰ্ডাৰ ওলাইছে ক্লিয়াৰ কৰা কৰিবলৈ মানে ড্ৰবক্সৰ পৰা আৰু এই ওলোৱাৰ উদ্দেশ্যটো সেইটো এতিয়া কেনেকৈ ক্লিয়াৰ কৰিব কি কি কৰিব লাগিব ইয়াৰ ইনষ্ট্ৰাকশ্যন কিছুমান দিয়া হৈছে এতিয়া চাওক আপোনালোকে যদিহে নাজানে মই আপোনালোকক জনাই দিম আৰু কি ধৰণে কৰিব লাগে মই দেখুৱাই দিম কথাটো প্ৰথমতে চাওক প্ৰথমতে সেইটো জানিব লাগিব ড্ৰপ বক্সত কিয় যায় আপোনালোকে প্ৰথমতে জানি ল'ব ড্ৰপ বক্সত যেতিয়া আপোনালোকৰ কোনোবা ল'ৰা বা ছাত্ৰ বা ছাত্ৰী ঠিক আছে বেলেগ স্কুলত গুচি গ'ল তেতিয়া আপোনালোকৰ যি নামটো ড্ৰপ বক্সত দিবলগীয়া হয় কিন্তু কি ধৰণে দিয়া হয় সেই ধৰণবোৰ অলপ অলপ বেলেগ হয় সেইটো আপোনালোকে অনলাইন চালে চেক কৰিলে নিজে গম পোৱা যাব এতিয়া কোনোবা যদিহে একেবাৰে নপঢ়া নাই মানে এৰি দিলে আৰু এতিয়া নপঢ়ে ক'তো বেলেগ স্কুলতো নপঢ়ে আপোনালোকৰ স্কুলত নপঢ়ে তেতিয়াহ'লে সেই সেইবোৰক কেনেকৈ ড্ৰপ বক্সত দিব লাগিব সেইটো মানে বহুতো বেলেগ নিয় নিয়ম বেলেগ বেলেগ নিয়ম আছে কথাটো ক'বলৈ গ'লে এতিয়া চাওক প্ৰথমতে ক্লিয়াৰেন্স অফ ড্ৰক্স ষ্টুডেণ্টছ বুলি কৈছে এইটো ডেট দিছে দেই টেণ্টেটিভ এটা ডেট দিছে টেণ্টেটিভ বুলি নহয় আচলতে ফিক্সড বাৰ তাৰিখ আজি দহ তাৰিখ হ'লেই দুদিন আছে গতিকে এই দুদিনৰ ভিতৰত একেবাৰে সেইটো পজিটিভলি কৰিব লাগিব এইটো কথাটো কৈছে তাৰপাছত দুই নম্বৰৰ পৰা আমি সেইটো কৰি মানে বুজিবলৈ পাম চাওক ডাবল এণ্ট্ৰি হয় আমাৰ বিদ্যালয়তে ডাবল ডাবল এণ্ট্ৰি হৈছিলে গতিকে এই ডাবল এণ্ট্ৰিটো কেনেকৈ কি কৰিব লাগিব এইটো চাওক ইয়াত লিখিছে ইন কেছ অফ ডুপ্লিকেট ষ্টুডেণ্টছ এণ্ট্ৰি মানে এইটো ডাবল যদি হয় কি কৰিব লাগিব সেইটো এইটো ড্ৰপ আউট বুলি দিব লাগিব মানে তাত ড্ৰপ বক্সত দিয়াৰ বহুতো প্ৰকাৰ থাকে ধৰণ থাকে মানে এই যিটো ধৰণ এই ধৰণটো হ'ল এটা এই ধৰণবোৰৰ ভিতৰত এটা ধৰণ হ'ল ড্ৰপ বক্স ড্ৰপ বক্সত মানে ড্ৰপ আউট বুলি লিষ্টত হেলি লগাই দিয়া আপোনালোকে এইটো অনলাইন গুচি গ'লে গম পাবই মানে ড্ৰপ আউট কিবা কিবি বহুত আছে সেইটো মন মনত নাই বাৰু গতিকে আপোনালোকে সেইটো ড্ৰপ আউট ড্ৰপ আউটত দিব লাগিব মানে লগাই দিব লাগিব আৰু ড্ৰপ আউট হ'ল বুলি তাৰপিছত ডাবল এণ্ট্ৰি হৈছে বুলি আৰু ইয়াত মানে ৰিজনত লিখি দিব লাগিব এটা নট লিখি দিব লাগিব কথাটো সেইটো তেতিয়া আমাৰ যিটো এডুকেশ্যন ডিপাৰ্টমেণ্ট তেওঁলোকে সেইটো গম পোৱা যাব অঁ সেইটোৱে ক'লে ডাবল এণ্ট্ৰি হৈছিলে তেনেকুৱা মানে কথাটো তাৰপাছত এনেকুৱা চাওক এডমিশ্যন টু প্ৰাইভেট স্কুল যদিহে কোনোবা ছাত্ৰ বা ছাত্ৰী আপোনালোকৰ বিদ্যালয়ৰ পৰা এডমিশ্যন লৈছে হেৰিলৈকে নতুন বিদ্যালয় সেইটো হ'ল প্ৰাইভেট স্কুল যিহেতু তেওঁলোকৰ প্ৰাইভেট স্কুল হয় এতিয়া আপোনালোকৰ স্কুলৰ পৰা তেওঁলোকে লৈ নাযায় মানে আপোনালোকৰ যিটো সেইটো প'ৰ্টেল এই পৰ্টেলৰ পৰা আপোনালোকৰ বিদ্যালয়ৰ পৰা তেওঁলোকে লৈ যাব নোৱাৰিব তাৰমানে আপোনালোকৰ বিদ্যালয়তে থাকিব এই নামটো এই ক্ষেত্ৰত কি কৰিব লাগিব ড্ৰপ আউট বুলি দিব লাগিব কিন্তু ইয়াত আপোনালোকে এইটো চাওক ইয়াত আকৌ হেৰি হৈছে পঢ়ি দিওঁ দেয়াৰ নেম মাষ্ট মুভ টু ড্ৰপ আউট লিষ্ট থিয়াৰ ইণ্ডিকেটিং দ্য নেম এইটো চাওক ড্ৰপআউট যেতিয়া কৰিব ন এইটো যিটো ৰিমাৰ্ক কট আপোনালোকে এটা নটত লিখিব লাগিব যে এই ব্যক্তিগৰাকী বা এই শিক্ষাৰ্থী বেলেগ স্কুললৈ গুচি গ'ল বুলি আৰু স্কুলৰ নামো বিদ্যালয়ৰ নামো ইয়াত মেনচন কৰি দিব লাগিব কথাটো সেইটো ঠিক আছে বেলেগ ডিষ্ট্ৰিক্টলৈ ডিষ্ট্ৰিক্টৰ লগত ডিষ্ট্ৰিক্টৰ নামৰ লগতে সেই মেনচন কৰি দিব লাগিব তেনেকুৱা মানে কথাটো এইটো চাওক ইউটিটাইজ কৰি দিব লাগিব এইটো চাওক ব্লক ক্লাষ্টাৰ ডিষ্ট্ৰিক্ট লেবুল গোটেইটো মানে ইয়াত মেনশ্যন কৰিব লাগিব তেনেকুৱা আকৌ মাইগ্ৰেশ্যন টু আদাৰ এৰিয়াছ আদাৰ এৰিয়া মানে এইটো চাওক এইটো ডিষ্ট্ৰিক্ট ডিষ্ট্ৰিকেই বেলেগ ডিষ্ট্ৰিকত যদিহে কৈছে তেতিয়া কি কৰিব লাগিব ডিটেইলছ অফ নিউ ডিষ্ট্ৰিক্ট চাওক নতুন ডিষ্ট্ৰিক্টৰ নাম ব্লকৰ নাম ক্লাষ্টাৰ নাম স্কুল নাম ইউৰেস্কত এই গোটেইবোৰ ইয়াত হেৰি দিব লাগিব মানে নৰ্থ নৰ্টত লিখি দিব লাগিব তেনেকুৱা মানে কথাটো গতিকে নিয়মবোৰ বহুত ইয়াত চেঞ্জ হৈছে মই যদিহে পাওঁ সেইবোৰ আপোনালোকক মই দেখুৱাই দিম বাৰু এদিন কি ধৰণে কি কৰিব লাগিব তেতিয়া আপোনালোকে কথাটো গম পাব তাৰপাছত আমাৰ যিহেতু অলৰেডি কৰা হ'ল গতিকে এতিয়া মই কৰি দেখুৱাব নোৱাৰিম কিন্তু বাইচান্স যদিহে কাৰোবাৰ যদি কৰিবলগীয়া থাকে বা মই কৰিবলৈ পাওঁ অৱশ্যে কেতিয়াবা কেতিয়াবা মই কৰিবলৈ পাওঁ মানে কিছুমানে কৰিব দিয়ে তেখনে সেই সেই কথাটো কৈছে যদিহে পাওঁ মই আপোনাক দেখুৱাই দিম কথাটো সেইটো মানে তাৰপাছত পাঁচ নম্বৰতে চাওক একচন অন লং এবচেণ্টি ষ্টুডেণ্ট কোনোবা যদি ষ্টুডেণ্ট বহুত দিন ধৰি বহুত হেৰি মা ধৰি লওক এমাহ দুমাহ তেনেকুৱা হ'ল এবচেণ্ট বা এমাহৰ ভিতৰতে আছে বিছদিন পঁচিছ দিন বা পোন্ধৰ দিন বিছ দিন তেনেকুৱা যদি কোনোবা হেৰি হৈছে এবচেণ্ট হৈছে তেতিয়া কি ক'ব লাগিব এইটো চাওক লং টাৰ্ম আছে এপচেণ্ট ইজ দ্য কনচাৰ্ণ হেড টিচাৰ মাষ্ট এনচিয়'ৰ ডেট হি শ্বি হিমচেল্ফ হাৰ চেল্ফ মাষ্ট কনটেক্ট দ্য পেৰেণ্টছ এণ্ড গাৰ্জেন টু ব্ৰিং দেম বেক ইউ দাওক আমাৰ যিটো আপোনালোকৰ যিটো বিদ্যালয়ৰ প্ৰধান শিক্ষক তেওঁৰ এই ক্ষেত্ৰত এটা কাম আহি পৰিছে সেইটো জানিবলগীয়া সেইটো মানে ক'বলৈ গ'লে যদিহে মানে যদিও সেইটো নোহোৱা হ'লে এই অৰ্ডাৰটো নোহোৱা হ'লেও সেইটো জানিব লাগে মানে ক'বলৈ গ'লে যে শিক্ষক যিজন যিগৰাকী প্ৰধান শিক্ষক তেওঁক কণ্টেক্ট কৰিব লাগিব ঘৰত গৈ বুলি সুধিব লাগিব কি হৈছে কি হোৱা নাই আৰু যদিহে সঁচাকৈ যদি আহিব পৰা নাই কিবা এটা কাৰণত যদিহে পঢ়িবলৈ মানে যদিহে কণ্টিনিউ কৰিব নোৱাৰে বিদ্যালয়টো তেতিয়াহ'লে ড্ৰপআছটো দিব লাগিব কথাটো ইয়াতে ৰিজনটো দিব লাগিব আৰু ড্ৰপ আউট বুলি ইয়াত আপোনালোকে লিখি দিব লাগিব কথাটো সেইটো আপচলতে ফ্ৰী টেক্স বুক ৰিকুৱাৰমেণ্ট এইটো চাওক এইটো চাওক অল ডিষ্ট্ৰিক্ট আৰ ডিৰেক্টেড টু ৰিভাইজ এডিচনেল ফ্ৰী টেক্স বুক ৰিকুৱাৰমেণ্ট বেষ্ট অ'ন একচুৱেল এনৰোলমেণ্ট ফিগাৰ্ছ ইন ছিক্সা সেইটো এইটো চাওক আপোনালোকৰ বিদ্যালয়ত যিটো হেৰি মানে এনৰলমেণ্ট আছে সেই এনৰলমেণ্টৰ মানে কি কৈছে একচুৱেল যিটো এনৰলমেণ্ট আছে নাম্বাৰ মানে ফিগাৰ ন এইমতেহে আপোনালোকৰ বিদ্যালয়ত হেৰিটো দিব লাগিব মানে মানে যিটো বুকছ ন এই টেক্স বুকছ সেইবোৰ বিতৰণ কৰি দিব লাগিব তাতকৈ বেছি নহয় কথাটো সেইটো মানে ইয়াত লিখিছে আকৌ যদি পঢ়ি যাওঁ ইফ দ্য নাম্বাৰ অফ ষ্টুডেণ্টছ ইন চিক্সাছ হে টু ইজ মৰ ডেন ড'জ অফ বুকছ অলৰেডি প্ৰভাইডেড ডেম এছ এম অ' উইল প্ৰভাইড এডিচনেল নাম্বাৰ অফ বুকছ ৰিকুৱাৰ্ড চাওক ইফ দ্য নাম্বাৰ অফ ষ্টুডেণ্টছ ইন চিক্সন মৰ দেন ড'জ অফ বুকছ মানে এনৰলমেণ্ট যদিহে বেছি আৰু বুক যদিহে কম পাইছে তেতিয়াহ'লে সেইটো পাই যাব মানে কথাটো সেইটো মানে চিম্পলি এইটো ক'ব পাৰোঁ যে আপোনালোকে সেইটো পাছত পাই যাব হয় বাৰু বিফ'ৰ দ্য ডিষ্ট্ৰিক্ট শ্বুড এণ্ড শ্ব'ৰ ইন থ্ৰা ইন এণ্ড ইণ্টাৰ ব্লক শ্বিফ্টিং অফ বুকচ ফ্ৰমছ আৰ প্লাছ এইটো চাওক সেইটো তেওঁলোকে এইটো নক'লে হয় বাৰু মানে কোনোবা মানে এইটো ডিষ্ট্ৰিক্টৰ ভিতৰত আৰু কোনোবা ব্লকত যদি সেই বেছি হৈছে সেই ব্লকৰ পৰা আন ব্লকলৈ এইটো পঠিয়াই দিয়া হ'ব আৰু যিখন বিদ্যালয়ত লাগে সেই বিদ্যালয়ত দিয়া হ'ব কথাটো সেইটো গতিকে সেইটো আমি নাজানিলেও হ'লহেঁতেন বাৰু তথাপি মই আপোনালোকক জনাই দিলোঁ এইটো চাওক আৰু অল বি টি এ ডিষ্ট্ৰিক এইটো বি টি এ ডিৰ হয় দেই কিন্তু বি টি এ ডিৰ ক্ষেত্ৰত এইটো বি টি এ ডি এৰিয়াৰ বাহিৰৰ নহয় তথাপিও মই আপোনালোকক দেখুৱাই দিছোঁ ইয়াত পঢ়ি পিনি শুনাই দিছোঁ অল বি আৰষ্ট্ৰিক্স উইল বি কল্ড দ্য ষ্টেট মিছন অফিচ ফৰ ভেৰিফিকেশ্যন অফ দে এডিচনেল ফ্ৰী টেক্সটবুক ৰিকুৱাৰমেণ্ট মানে এডিশ্যনেল টেক্সট বুক যদিহে লাগে তেওঁলোকক বি টি এ ডিৰ এলে মানে এলেকাৰ যিবোৰ বিদ্যালয় বিদ্যালয়বোৰক মানে তেওঁলোকে ষ্টেট মিছন অফিচত মানে মাতিব আৰু যদিহে এডিচনেল টেক্সট বুক লাগে এই কথাটো কৈছে ইনস্পেক্টৰ অফ স্কুলচ ডি ই অ'ছ বি ই অ'ছ এণ্ড ডিষ্ট্ৰিক্ট প্ৰগ্ৰেমাৰ টু এটেণ্ড দ মিটিং মানে মিটিং কিবা এটা পাতিব আৰু তাৰমানে মাতিব তেওঁলোকক ডি অ' বি অ' ডিষ্ট্ৰিক্ট প্ৰগ্ৰেমাৰবিলাকক বিফৰ ডেট দে উইল ডু এ ডিটেইল এক্সাৰচাইজ টু ফাইণ্ড আউট বুকচ আৰ ক্লাছ বুকছ অ'কে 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 ব্লগছ এণ্ড বুকছ ডেফিচিয়েট স্কুল অঁ এইটো যিটো প্ৰগ্ৰেম ন এই প্ৰগ্ৰেম হোৱাৰ আগতে কি কৰিব লাগিব এই মিটিং হোৱাৰ আগতে তেওঁলোকে মানে ডি ই অ'ছ বি ই'চ বা ডিষ্ট্ৰিক্ট প্ৰগ্ৰেমৰ এই ইনস্পেক্টৰ স্কুলবোৰে কি কৰিব লাগিব ক'ত কিমান বুক পাইছে কোনখন বিদ্যালয়ত কম হৈছে কোনখন বিদ্যালয়ত বেছি হৈছে সেইটো তেওঁলোকে সেই কি কৰিব লাগিব মানে ছাৰ্ভে কৰিব লাগিব আৰু মানে সেইটো ডাটাটো কালেক্ট কৰিব লাগিব দে ডাটা ইন ছিক টু শ্বুড বি আপ আপডেটেড ৱেৰ অল দ্য ষ্টুডেণ্টছ আৰ এনৰল্ড ইন চিক্সেচ টু এণ্ড অল ষ্টুডেণ্টছ আৰ টেকেন আউট অফ ড্ৰপ বক্স আৰু এটা কাম আছিল দে আৰ ডাটা ইন চিক্স টু চিক্সা চেডুলুড বি আপডেটেড মানে তেওঁলোকৰ যিটো ডাটা ন মানে পাইছে নাপাইছে এই কথাটো গোটেইটো ইয়াত মেনচন কৰি দিব লাগিব কথাটো সেইটো ইয়াত কোৱা হৈছে চাওক আমাৰ যিটো হেৰি একেষত যেতিয়া আমি নামভৰ্তি কৰাওঁ ন তেতিয়াই সেইটো সোধা হয় বাৰু মানে ফ্ৰী টেক্সটো পাইছেনে নাই বুলি সেইটো সোধা হয় গতিকে সেইটো আপোনালোকে হেৰি কৰি দিব লাগিব মানে মানে ইয়াত হেৰি কৰি দিব লাগিব মেনচন কৰি দিব লাগিব আৰু কথাটো সেইটো আৰু মোবাইল নাম্বাৰৰ কথাটো ইয়াত কৈছে কোৱা হৈছে এস্পেচিয়েল ড্ৰাইভ টু কণ্টেক্ট পেৰেণ্টছ গাৰ্জেন মোবাইল নাম্বাৰ উইল বি কণ্ডাক্টেড ফ্ৰম তেৰ এপ্ৰিল তেৰ এপ্ৰিলৰ পৰা চৰি তেৰ এপ্ৰিল নহয় তেৰ মে' মে'ৰ পৰা সোতৰ মে'লৈকে পেৰেণ্টৰ যিটো মোবাইল নম্বৰ সেই মোবাইল নম্বৰত স্পেচিয়েল ড্ৰাইভ হিচাপে কি কৰিব মানে তেওঁলোকে কণ্টেক্ট কৰিব আৰু আপডেটছ আপডেটছ মাষ্ট বি মেড অন দৰ্টেল অন দ্য ছিক্স অঁ চাওক কিছুমান বিদ্যালয়ত কিবা এটা কাৰণত কি কৰা হয় পেৰেণ্টৰ নম্বৰ যদিহে নাথাকে বা নাপায় তেতিয়াহ'লে বিদ্যালয়ৰ যি শিক্ষক নে শিক্ষকগৰাকীৰ কাৰোবাৰ আৰু নম্বৰটো তাত লগাই দিয়া হয় এণ্ট্ৰি কৰি দিয়া হয় যদিহে তেনেকুৱা কৰা হৈছে তেতিয়াহ'লে আপোনালোকে সেইটো হেৰি কৰিব লাগিব ক্লিয়াৰ কৰি পিনি এডিট কৰি পিনি আপোনালোকে পেৰেণ্টত ঠিক আছে এই ব্যক্তিগৰাকীৰ শিক্ষাৰ্থীৰ যিটো পেৰেণ্টৰ নম্বৰ সেই মোবাইল নম্বৰটো লগাই দিব লাগিব এণ্ট্ৰি কৰি দিব লাগিব কথাটো সেইটো তাৰপিছত আৰু কিমান আছে চাওকচোন বন্ধিং হ'ল হৈছে ষ্টু লং বাট ষ্টিল ইউৰেস্ক এলটমেণ্ট টু স্কুলছ হেভিং এ অ'পনিং পাৰমিচন ৰেজিষ্ট্ৰেশ্যন অল স্কুলছ মাষ্ট অপটেইন এ ইউৰেস্ক সেইটোতো ক'বলগীয়া নাই চবে থাকিবই লাগিব ইউৰা স্ক'ত সেইটো কথা স্কুলচ উইথ পাৰমিচন ৰেজিষ্ট্ৰেশ্যন অন এফিলেচন মাষ্ট এপ্লাই অনলাইন ষ্ট্ৰুডেণ্ট ডিষ্ট্ৰিক্ট এম আইচ অ'কে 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 হা স্কুলচ উইথ পাৰমিচন ৰেজিষ্ট্ৰেশ্যন এণ্ড এফিলিয়েচন মানে কোনোবা স্কুল যদিহে ৰেজিষ্ট্ৰেশ্যন কৰিব বিচাৰিছে ঠিক আছে বা কোনোবা বিদ্যালয় আন কোনোবা বিদ্যালয়ৰ লগত যদি এফিলিয়েটেড কৰিব বিচাৰিছে মানে মাৰ্কছ কৰিব বিচাৰিছে তেতিয়াহ'লে সেইটো ত্ৰিছ মে' তাৰিখত আগে আগে ডিষ্ট্ৰিক্ট এম আইচৰ লগত যদি কণ্টেক্ট কৰিবলৈ কোৱা হৈছে কথাটো সেইটো তাৰপাছত টেন নম্বৰ গাইডলাইনছ ফৰ স্কুল ৰেজিষ্ট্ৰেশ্যন এণ্ড দ্য ইউডাই স্কৰ্ট এতিয়া কি ধৰণে ৰেজিষ্ট্ৰেছ ৰেজিষ্ট্ৰেশ্যন কৰা হ'ব সেইটো কথাটো ইয়াত লিখা হৈছে মানে বিদ্যালয়ৰ ৰেজিষ্ট্ৰেশ্যন কৰাৰ কথা কৈ কৈছে আৰু ইয়াত দ্য ইনস্পেক্টৰ অফ স্কুলছ কামৰূপ মেট্ৰ' উইল চাৰ্কুলেট প্ৰচিজাৰ্ছ ফৰ অপটেইনিং স্কুল অপেনিং ৰেজিষ্ট্ৰেশ্যন পাৰ্মিশ্যন এলং উইথ নৰ্মছ ফৰ এলিমেণ্টাৰী এণ্ড ছেকেণ্ডেৰী চিনিয়ৰ ছেকেণ্ডেৰী স্কুলছ বুলি কৈছে আৰু ইনসপেক্টৰ অফ স্কুলৰ কথাটো কৈছে যে তেওঁলোক কি কি কৰিব মানে কামৰূপ মেট্ৰ'ৰ কথাটো কৈছে আৰু অৱশ্যে কামৰূপ মেট্ৰ' বুলি নহয় সেইটো সকলো ডিষ্ট্ৰিক্টৰ বাবে সকলো জিলাৰ বাবে হয় মানে ইয়াত এটা উদাহৰণ দিছে আৰু মানে যে ইনস্পেক্টৰ অফ স্কুল চুবৰে এটা প্ৰচিজৰটো মানে হেৰি কৰিব চাৰ্কুলেট কৰিব ঠিক আছে এটা প্ৰচিজৰ প্ৰচিজৰ মানে কিহৰ প্ৰচিজৰ সেইটো যিটো অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰা ন এই কৰাৰ কথাটো ইয়াত লিখা হ'ব মানে গতিকে মানে কি ধৰণে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰা হ'ব কি ধৰণে কৰা নহয় এই কথাটো মানে মানে লিখি তেওঁ তেওঁলোকে কি কৰিব মানে হেৰি কৰিব আৰু চাৰ্কুলেট কৰিব যাতে সকলোৱে গম পায় কি ধৰণে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে মানে বিদ্যালয়বোৰ আৰু কি ধৰণে ৰেজিষ্ট্ৰেশ্যন কৰিব লাগে ইউডাইচ পদৰ বাবে কথাটো সেইটো লিখা হৈছে অৱশ্যে কভৰেজ অফ চিনিয়ৰ ছেকেণ্ডেৰী স্কুল ইন ইউডাইচ এইটো চাওক চিনিয়ৰ ছেকেণ্ডেৰী স্কুল চিনিয়ৰ ছেকেণ্ডেৰী চাওক হাইস্কুলৰ কথাটো কোৱা হৈছে ইয়াত Inspector of schools must ensure that all secondary and senior secondary schools in their districts are included in UDS Plus as it is adversely affecting gross enrollment ratio uh, during 2025 and 26 and affecting admissions in new educational institutions. Wow, what have to keep So UDS plus I say UDS plus or two Amar. কিছুমান কাৰ্য কৰিবলগীয়া থাকে যেনেকৈ আমাৰ শিক্ষা সেইটো থাকে ছিক্সেছ সেইটো থাকে ন এতিয়া চাওক সময়মতে যদিহে ইউডিএছ প্লাছত এই যিটো নাম নামবোৰ যদিহে হেৰি কৰা নহয় মেনচন কৰা নহয় বা এণ্ট্ৰি কৰা নহয় বা বেলেগ বিদ্যালয়ত যদিহে গৈছে সময়মতে যদিহে ড্ৰপক্সত দিয়া নহয় তেতিয়াহ'লে নতুন বিদ্যালয়ে লৈ যাব নোৱাৰে গতিকে এইটোৱে মানে যিটো টু থাউজেণ্ড টুৱেণ্টি ফাইভ টুৱেণ্টি ছিক্সৰ এই শিক্ষাবৰ্ষত বহুতৰো মানে কামটো আচলতে পিছ পৰি আছে ক'বলৈ গ'লে গতিকে এইটোৱেই অ অৱশ্যে শিক মানে ইউড এছ প্লাছত এতিয়ালৈকে হেৰিটো কামটো হোৱা নাই বাৰু দেই ইউড এছ প্লাছত কামটো হোৱা নাই যেতিয়া হ'ব তেতিয়া কিন্তু এই কামটো কৰিব লাগিব কথাটো সেইটো মানে বহুতো বিদ্যালয় কেনেকৈ কি কৰিব লাগে এই ইউডেছ প্লাছৰ কথাটো কৈছোঁ আৰু ইউডেছ প্লাছ বুলি নহয় ক'বলৈ গ'লে শিক্ষাৰ ক্ষেত্ৰতো বহুতেই নাজানে কি ধৰণে কৰিব লাগে সেইবাবে সেইবাবে কথাটো কৈছোঁ গতিকে আপোনালোকে অলপমান হেৰি ভাবি চাব যেতিয়া সময় আহে ন সময়মৰে এই গোটেই কামবোৰ কৰিব লাগিব আৰু যদিহে বাৰ নম্বৰতে যদিহে পঢ়োঁ যাৰ কি হৈছে আৰ এন আই টি টিম ইজ ইনষ্ট্ৰাকটেড টু ইনক্লুড এ চাৰ্ছ অপশ্যন ফৰ ড্ৰপ বক্স ইন ষ্টুডেণ্টছ ডিচপ্লেইন ব্লক লাষ্টৰ এণ্ড নেমিষ্ট্ৰপ বক্স ড্ৰপ আউট ষ্টুডেণ্ট পাষ্ট ভিজিবল এট দ্য স্কুল এণ্ড ব্লক লগ ইনছ অ'কে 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 সেইটো আমাৰ কাম নহয় বাৰু মানে আৰ এন আই টি আচলতে সেইটো মই ধৰিব পৰা নাই বাৰু বাৰু যিখিনি এটা কথাটো মই আপোনালোকক ইয়াৰ পৰা জনাব পাৰোঁ মানে কৈ দিব পাৰোঁ যে যিটো আমাৰ শিক্ষা সেতু প'ৰ্টেলত বা শিক্ষাচেতু পৰ্টেলত ড্ৰপ বক্সত দিয়াৰ যিটো ছিষ্টেম ন এই চিষ্টেমত কিছুমান অপশ্যন আৰু দিবলৈ কৈছে মানে সেইটো আমি দিব নোৱাৰোঁ সেইটো এই ছিষ্টেমত যিবিলাকে কাম কৰে ন মানে প্ৰগ্ৰেম যিবিলাকে বনায় তেওঁলোকে কৰিব লাগিবনে গতিকে গতিকে তেওঁলোকে যেতিয়া সেইটো দিব এড কৰি দিব এই অপশ্যনবোৰ তেতিয়া আমি সেই কামটো কৰিব পাৰিম কথাটো সেইটো গতিকে সেইটো নাজানিলেও হয় বাৰু বাৰ নম্বৰটো ইমান হেৰি নহয় তাৰপাছত ট্ৰেইনিং অফ এম আই এছ অফিচিয়েল সেইটোতো নাজানিলেও হয় কাৰণ আমি এম আই এছ অফিচিয়েল নহয় বাৰু সেইটো এই এম আই এছ অফিচিয়েলবিলাকৰ বাবে তথাপিও মই চাওঁচোন ইয়াত কি লিখিছে ওৱান ডে' ট্ৰেইনিং চেশ্যন ফৰ ডিষ্ট্ৰিক্ট অফ প্ৰগ্ৰেমাৰ্ছ এণ্ড ব্লক এম আইচ কৰ্ডিনেটৰছ অন চিক্সা চেডুল উইল বি হেল্ড এট দ্য ষ্টেট মিছন অফিচ ইন গুৱাহাটী অল পাৰ্টিচিপেণ্টছ আৰ ৰিকুৱেষ্টেড টু লিষ্ট দে ছাজেচনছ এণ্ড ইছুছ ৰিলেটেড টু ছিক্সা চেডিউল ফৰ ছিষ্টেম ইংক্ৰু মানে এইটো কথাটো এম আইচ অফিচেল থাকে আমাৰ ব্লকত আৰু হেৰিটো থাকে ডিষ্ট্ৰিক্ট অফিচাৰটো গতিকে তেওঁলোকক এদিন মাতিব আৰু গুৱাহাটীত এম আই হেৰি ষ্টেট মিছন অফিচত আৰু ইয়াত তেওঁলোকৰ পৰা ছাজেচন বিচাৰ দিব ক'ত কি প্ৰব্লেম হৈছে মানে ক'ত কি হেৰি অপশ্যন মানে দিব লাগিব ক'ত কি এড কৰিব লাগিব কিবা এটা যদিহে এড কৰিবলগীয়া আছে সেইবোৰ তেওঁলোকে ছাজেচন দিব আৰু ছাজেশ্যন মতে এই যিবোৰ হেৰি মানে এডিশ্যনেল ইনফৰ্মেশ্যন মানে কি বুলি ক'ম আৰু এডিশ্যনেল কি দিবলগীয়া আছে সেইটো দিব যেনেকৈ ইয়াত কৈছিলে নহয় যেনে ক'ত আছিলে হেৰি চাওক এইটো এইটো বাৰ নম্বৰত যিটো কৈছিলে নহয় মই অথনি সেইটো মানে এতিয়া ক'ল কৰা হ'ব এইটো অলৰেডি এতিয়া নাই মানে যিটো কি এটা দিবলগীয়া আছে এটা এডিশ্যনেল ইনফৰ্মেশ্যন দিবলৈ ন কিছুমান হেৰিটো বাটন বা কি দিয়া হোৱা নাই সেইটো যেতিয়ালৈকে মানে যেতিয়া তেওঁলোকে হেৰি কৰা হ'ব মিটিং পাতিব এই মিটিঙতে সেই কথাটো পতা হ'ব আৰু এটা ডিচিশ্যন লোৱা হ'ব মানে ক'ত কি এড কৰিব লাগে গতিকে এই ডিচিশ্যন মতে তেওঁলোকে এড কৰি দিব কথাটো সেইটো গতিকে চাব থাকিব লাগেটোৱেই আপোনালোকে যদিহে তেওঁলোকে ক্ষেত্ৰত একো কাম কৰা নাই গতিকে সময় হৈছে এতিয়া কৰিব লাগিব আপোনালোকে আৰম্ভ কৰিব পাৰিব ধন্যবাদ